হ্যালো ফ্রেন্ডস ওয়েলকাম টু ইউটিউব চেনল ফ্রেন্ডস আজির ক্লাস সিক্স হিন্দির লশন নাম্বার নাইন চল তেজপুর চলে বোল্লা তেজপুরলে যাও পাঠটির প্রশ্নখানে আলোচনা কৰিম ইয়াৰে ইয়ার আলোচনা করা ভিডিও আপনাদের যদি প্লেলিষ্টত গৈ ভিডিঅটো লিষ্ট পাৰিব চাবি নম্বৰ দি আছে নিম্নলিখিত প্রশ্নকে উত্তৰ লিখো তলত দিয়ে প্রশ্ন কীটার আমার উত্তর কোন নম্বৰ দি আছে পাঠ মেয়ে কি স্থানকে ভ্রমণকে বারমে উল্লেখে আমাকে খুঁজছে যে পাঠ কোন ঠাইৰ ভ্রমণের বিষয়ে উল্লেখ আছে এর আনসারটা হবো তেজপুর ফিফটি সেভেন নম্বর পেজত এর আনসারটা আছে অ নম্বৰটি আছে কাজিৰঙা কিছলিয়ে মজ খুৰহে কাজিৰঙা কিহৰ বাবে বিখ্যাত সুধিছে ইয়াৰ আনচাৰটো হ'ব কাজিৰঙা এক চিংবালৈ গেন্দে কেলীয়ে মছখুৰহে কাজিৰঙা এটা শিং বা এশিঙে কৰাৰ বাবে বিখ্যাত নম্বৰটি আছে কাজিৰঙাকে অলপ অসমকৈ অন্য দু ৰাষ্ট্ৰীয় উদ্যানকে নাম লিখোঁ কিছ কিছ জিলে মেহে কাজিৰঙাৰ উপৰিও অসমৰ অন্য দুখন ৰাষ্ট্ৰীয় উদ্যানৰ নাম লিখিবলৈ দিছে আৰু সেইকেইখন কোনখন জিলাত আছে সেইটোও লিখিবলৈ দিছে ইয়াৰ আঞ্চাৰটো হ'ব কাজিৰঙাকৈ অলপ বা অসমকৈ অন্য দু ৰাষ্ট্ৰীয় উদ্যানকে নামহে ওৰাং ৰাষ্ট্ৰীয় উদ্যান শোণিতপুৰ জিলা এশ নম্বৰটো হ'ব মানাহ ৰাষ্ট্ৰীয় উদ্যান চিৰাং জিলা কাজিৰঙাৰ উপৰিও অসমৰ অন্য দুখন ৰাষ্ট্ৰীয় উদ্যানৰ নাম হ'ল ওৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যান মানাহৰ ৰাষ্ট্ৰীয় উদ্যান চিৰাং জিলাত অৱস্থিত আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যান শোণিতপুৰ জিলাত অৱস্থিত নম্বৰটি আছে পাটমেয়ে বন্যজীৱকে নামকে অলপ পিন্ধি অন্য পাঁচ বন্যজীৱকে নাম লিখোঁ আমাক সুধিছে যে পাটটোত দিয়াই থকা বন্যজীৱকেইটাৰ নামৰ উপৰিও অন্য পাঁচটা বন্যজীৱৰ নাম আমাক লিখিবলৈ দিছে যিকেইটা পাটটোত দিয়াই নাই ইয়াৰ্চাৰত হ'ব চিয়াৰ টাইগাৰ হিৰণ চিতা আৰু চিং চিয়াৰ মানে হ'ল শিয়াল টাইগাৰ মানে হ'ল বাঘ হিৰণ মানে হ'ল হৰিণা চিতা মানে হ'ল নাহৰ পুতিকী বাঘ আৰু সিংহ মানে হ'ল সিংহ তাৰপিছত দি আছে বানকী পুত্ৰি কোন থি উচকি চখী কণ্ঠী আমাক সুধিছে যে বান ৰজাৰ জীয়েকৰ নাম আছিল কি আছিল নাম কি আছিল সুধিছে আৰু তাইৰ সখীয়েক কোন আছিল সুধিছে এড এন্সাৰটো হ'ব বানকী পুত্ৰি ঊষা থিয়ৰ উচ্কি চখী চিত্ৰলেখা থি বান ৰজাৰ জীয়েকৰ নাম আছিল ঊষা আৰু তাইৰ সখীয়েকৰ নাম আছিল চিত্ৰলেখা তাৰপিছত প্ৰথমটো নম্বৰ দি আছে অগ্নিগড়কা নিৰ্মাণ কৃষ্ণে কৰ্ৱা মোক সুধিছে যে অগ্নিগড় কোনে নিৰ্মাণ কৰাই আছিল এড এন্সাৰটো হ'ব ৰাজা বান্নে অগ্নিকৰ্কা নিৰ্মাণ কর্বথা বান ৰজাই অগ্নিগড় নিৰ্মাণ কৰা হৈছিল চাৰি নম্বৰ দি আছে পালটো অ'ৰ জংলী শুনীয়াকৈ আধাৰ পৃত্তমে দিয়েগৈয়ে পচুৱকে নাম চুচি মে ভৰ বৃত্তটোত আমাক জন্তুৰ নাম দিয়া আছে এই জন্তুবিলাক ঘৰচীয়া নে বনৰীয়া তালিকাখনত লিখিব দিছে পালটো মানে হ'ল ঘৰচীয়া আৰু জংগলী মানে হ'ল বনৰীয়া ঘৰচীয়াত হ'ব পালটোত হ'ব বেল বকৰি গাই কুটা ঘোঁৰা আৰু বিল্লী জংঘলীত হ'ব চেৰ বনবিলাচ হিৰণ চিয়াৰ হাতী দহ নম্বৰ দি আছে ৰেখা খিচকৰ মিলাও আস্থানি মিলাবলৈ দিছে কংশলত কংশ মিলাবলৈ দিছে কংশত দি আছে মহাভৈৰৱ মন্দিৰ মহাভৈৰৱ মন্দিৰটো হ'ব তেজপুৰ তাৰপিছত দি আছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ চেত্ৰীয় মানসিক স্বাস্থ্য হাস্পতাল এইটো হ'ব শেষৰটো মানসিক হাস্পতাল তাৰপিছত গ নম্বৰ দি আছে চিত্ৰলেখা চিত্ৰলেখা হ'ব অ নম্বৰটো চিত্ৰকাৰ নম্বৰ দিছে ঊষা ঊষা হ'ব গ নম্বৰটো ৰাজকুমাৰী শেষৰটো দি আছে কাজিৰঙা কাজিৰঙা হ'ব অ নম্বৰটো ৰাষ্ট্ৰীয় উদ্যান